ওম শান্তি আজি মূৰীৰ তাৰিখ ষোল্ল জুলাই দুহেজাৰ একৈছ বাবাই কৈছে মৰমৰ সন্তানসকল তোমালোকে এই নাটকৰ আদিমধ্যন্তক জানা তোমালোকে পিতাৰ দ্বাৰা জ্ঞানৰ তৃতীয় নেত্ৰ প্ৰাপ্ত কৰিছা সেয়েহে তোমালোক আস্তিক হোৱা প্ৰশ্ন সুধিছে বাবাই পিতাৰ কোনটো উপাধি ধৰ্ম প্ৰতিষ্ঠাপকসকলক দিব নোৱাৰি উত্তৰ কৈছে বাবাই বাবা হৈছে সদগুৰু কোনো ধৰ্ম প্ৰতিষ্ঠাপক গুৰু বুলি ক'ব নোৱাৰি কিয়নো গুৰু তেওঁ হয় যিয়ে দুখৰ পৰা মুক্ত কৰি সুখত লৈ যায় ধৰ্ম প্ৰতিষ্ঠা কৰোতাসকলৰ পাছতো অনেক ধৰ্মৰ আত্মাসকল ওপৰৰ পৰা তললৈ আহে তেওঁলোকে কাকো লৈ নাযায় পিতা যেতিয়া আহে তেতিয়া সকলো আত্মাক ঘৰলৈ লৈ যায় সেয়েহে তেওঁ সকলোৰে সদগুৰু হয় গীত ইছ পাপ কি দুনিয়া চে লৈ চলো ঊস পুণ্য কি দুনিয়ামে ওম শান্তি মৰমৰ আত্মিক সন্তানসকলে গীতটিৰ কোৱালিটি শুনিলে এয়া হৈছে পাপৰ সৃষ্টি সন্তানসকলে জানেও এইখন পাপ আত্মাসকলৰ সৃষ্টি কিমান বেয়া শব্দ কিন্তু মনুষ্যই এইটো নুবুজে যে সঁচাকৈয়ে এইখন পাপ আত্মাসকলৰ সৃষ্টি নিশ্চয় কোনোবা পুণ্য আত্মাৰো সৃষ্টি আছিল তাক কোৱা হয় স্বৰ্গ পাপ আত্মাসকলকসকলৰ সৃষ্টিক কোৱা হয় নৰক ভাৰততে স্বৰ্গ আৰু নৰকৰ চৰ্চা বহুত হয় মনুষ্য মৰিলে তেতিয়া কয় স্বৰ্গবাসী হ'ল গতিকে ইয়াৰ পৰা সিদ্ধ হৈ নৰকবাসী আছিল পতীত সৃষ্টিৰ পৰা পাৱন সৃষ্টিলৈ গ'ল কিন্তু মনুষ্যই একোৱে গমেই নাপায় যিয়েই আহে তাকে কৈ দিয়ে যথাৰ্থ অৰ্থ একোৱেই বুজি নাপায় পিতা আহি তোমালোক সন্তানসকলক সান্তনা দিয়ে যে এতিয়া অলপ ধৈৰ্য্য ধৰা তোমালোক পাপৰ বুজাৰ কাৰণে বহুত গধুৰ হৈ গৈছা এতিয়া তোমালোকক পুণ্য আত্মা কৰি এনেকুৱা সৃষ্টিলৈ লৈ যায় যাক স্বৰ্গ বুলি কোৱা হয় তাত কোনো পাপো নহ'ব আৰু কোনো দুখো নাথাকিব সন্তানসকলে ধৈৰ্য শক্তি পাইছে আজি ইয়াত আছে কাইলৈ নিজৰ শান্তি ধাম সুখ ধামলৈ যাব যেনেকৈ বেমাৰী মনুষ্য অলপ আৰোগ্যৰ ফালে আহিলে তেতিয়া ডাক্তৰে ধৈৰ্য ধৰিবলৈ কয় সোনকালে তুমি বহুত ভাল হৈ যাবা এতিয়া এয়াটো হৈছে বেহদৰ অসীমৰ ধৈৰ্য বেহদৰ পিতাই কয় তোমালোকতো বহুত দুখী পতীত হৈ গৈছা এতিয়া মই তোমালোক সন্তানসকলক আস্তিক কৰি তোলোঁ আকৌ ৰচনা আৰু পৰিচয় দিয়ে ঋষি আদিয়াটো কৈ আহিছে যে আমি ৰচয়িতাৰ ৰচনাক নাজানো এতিয়া তেওঁক কোনে জানে কেতিয়া আৰু কাৰ দ্বাৰা জানিব পাৰে এইটো কোনেও গম নাপায় নাটকৰ আদিমধ্য অন্ত কোনেও নাজানেই পিতাই কয় মই সংগম যুগত আহি নাটক অনুসৰি তোমালোক সন্তানসকলক পোনপ্ৰথমে আস্তিক কৰি তোলোঁ আকৌ তোমালোকক ৰচনাৰ আদি মধ্য অন্ত ৰহস্য শুনাওঁ অৰ্থাৎ তোমালোকৰ জ্ঞানৰ তৃতীয় নেত্ৰ মুকলি কৰোঁ তোমালোকে ৰশ্মি পাই গ'লা চকুৰ ৰশ্মি নোহোৱা হৈ গ'লে মনুষ্য অন্ধ হৈ যায় এই সময়ত মনুষ্যৰ জ্ঞানৰ তৃতীয় নেত্ৰ নাই মনুষ্য হৈ সেই পিঠা আৰু ৰচনাৰ আদিমধ্য অন্তক নাজানে তেন্তে তেওঁলোকক বুদ্ধিহীন বুলি কোৱা হয় গীতটিত আছে গীতটিতো আছে এজন হৈছে অন্ধৰ সন্তান অন্ধ আনজনৰ দৃষ্টি আছে দেখুৱাই মহাভাৰতৰ যুদ্ধ লাগিছিল আৰু এক আদি সনাতন দেৱী দেৱতা ধৰ্মৰ প্ৰতিষ্ঠা হৈছিল পিতা আহি আত্মাসকলক ৰাজযোগ শিকাইছিল সত্যযোগী স্বৰাজ্য দিবৰ কাৰণে আত্মাই কয় মই ৰজা হওঁ মই বেৰিষ্টাৰ হওঁ তোমালোক আত্মাসকলে এতিয়া জানা আমি বিশ্বৰ স্বৰাজ্য প্ৰাপ্ত কৰি আছোঁ বিশ্বৰ ৰচয়িতা পিতাৰ দ্বাৰা তেওঁ কাৰ ৰচয়িতা হয় নতুন সৃষ্টিৰ পিতাই নতুন সৃষ্টি ৰচনা কৰে ৰচয়িতাও হয় গতিকে তেওঁৰ সকলো জ্ঞা জ্ঞানো আছে গোটেই বিশ্বৰ ইতিহাস কোনো এজনেও নাজানে কাৰো জ্ঞানৰ তৃতীয় নেত্ৰ নাই পিতাৰ বাহিৰে কোনেও তৃতীয় নেত্ৰ দিব নোৱাৰে বিশ্বৰ ইতিহাস ভূগোল মূলধাম সূক্ষ্মধাম স্থূলধাম এই সকলোবোৰ তোমালোকে জানা মূলধাম হৈছে আত্মাসকলৰ সৃষ্টি সন্য়াসীসকলে কয় আমি ব্ৰহ্মত লীন হৈ যাম বা জ্যোতি জ্যোতিত সমাহিত হৈ যাম এনেকুৱা নহয় তোমালোকে জানা ব্ৰহ্মতত্ত্বত গৈ নিবাস কৰিম সেই শান্তিধাম ঘৰ হয় তেওঁলোকে কৈ দিয়ে ব্ৰহ্মই ভগৱান কিমান পাৰ্থক্য আছে ব্ৰহ্মটো তত্ব হয় যেনেকৈ আকাশ তত্ত্ব হয় সেইদৰে ব্ৰহ্মও তত্ত্ব হয় য'ত আমি আত্মাসকল আৰু পৰম পিতা পৰমাত্মা নিবাস কৰোঁ তাক মিঠা ঘৰ বুলি কোৱা হয় সেয়া হৈছে আত্মাসকলৰ ঘৰ সন্তানসকলে গম পাইছে যে ব্ৰহ্ম মহাতত্বত কোনো আত্মা লীন নহয় আৰু আত্মা কেতিয়াও বিনাশ নহয় আত্মা অবিনাশী এই নাটকখনো পূৰ্ব নিৰ্ধাৰিত অবিনাশী এই নাটকত কিমান ভাৰ ভাৱৰীয়া আছে এতিয়া হৈছে সংগম যুগ যি সময়ত সকলো ভাৱৰীয়া উপস্থিত হৈছে আছে নাটক যেতিয়া পূৰা হয় তেতিয়া সকলো ভাৱৰীয়া ৰচয়িতা আদি সকলো আহি উপস্থিত হয় এই সময়ত এই বেহদৰ নাটকৰো পূৰা হয় আকৌ পুনৰাবৃত্তি হ'ব সেই হ্ৰদৰ নাটকসমূহ সৎ সলনি হ'ব পাৰে নাটক পুৰণা হৈ যায় এইখনতো বেহদৰ নাটক অনাদি অবিনাশী হয় পিতাই ত্ৰিকালদৰ্শী ত্ৰিনেত্ৰী কৰি তোলে দেৱতাসকল কোনো ত্ৰিকালদৰ্শী নহয় ক্ষুদ্ৰ বৰ্ণৰ সকলো ত্ৰিকালদৰ্শী নহয় ত্ৰিকালদৰ্শীটো কেৱল তোমালোক ব্ৰাহ্মণ বৰ্ণৰসকলহে হোৱা যেতিয়ালৈকে ব্ৰাহ্মণ নহয় তেতিয়ালৈকে জ্ঞানৰ তৃতীয় নেত্ৰ পাব নোৱাৰে তোমালোকে বৃক্ষৰ আদিমধ্য অন্তক সকলো ধৰ্মকো জানা তোমালোকো মাষ্টৰ জ্ঞানপূৰ্ণ হৈ যোৱা পিতাই সন্তানসকলক নিজৰ সমান কৰি গঢ়ি তুলিব নহয় জানো জ্ঞানৰ সাগৰটো এজনেই পিতা হয় যিজন সকলো আত্মাৰ পিতা সকলো সন্তানক আস্তিক কৰি ত্ৰিকালদৰ্শী কৰি তোলে এতিয়া তোমালোক সন্তানসকলে সকলোকে এইটো ক'ব লাগে যে শিৱ বাবা আহিছে তেওঁক স্মৰণ কৰা যিসকল আস্তিক হৈছে তেওঁলোকে পিতাক ভালদৰে স্নেহ কৰে তোমালোকৰ প্ৰতি পিতাৰো স্নেহ আছে তোমালোকক স্বৰ্গৰ উত্তৰাধিকাৰ দিয়ে গান কৰা হৈছে যে বিনাশ কালত অপ্ৰীতিকৰ ভ্ৰষ্টবুদ্ধিৰ বিনাশ আৰু বিনাশ কালত প্ৰীতি বুদ্ধিৰ বিজয় হয় গীতাত থকা কোনো শব্দ কোনো কোনো শব্দ সঁচা শ্ৰীমদ ভাগৱত গীতা হৈছে সৰ্বোত্তম শাস্ত্ৰ আদি সনাতন দেৱী দেৱতা ধৰ্মৰ শাস্ত্ৰ হয় এইটোও বুজোৱা হৈছে মুখ্য ধৰ্মশাস্ত্ৰ হৈয়েই চাৰিখন অন্য যি ধৰ্মাৱলম্বী আছে তেওঁলোকতো আহেই কেৱল নিজৰ ধৰ্ম প্ৰতিষ্ঠা কৰিবলৈ ৰাজত্ব আদিৰ কথা নাই তেওঁলোকক গুৰু বুলিও ক'ব নোৱাৰি গুৰুসকলৰটো কামেই হৈছে উভতাই লৈ যোৱা ইব্ৰাহীম বুদ্ধ যীশুখ্ৰীষ্ট আদিতো আহে আকৌ তেওঁলোকৰ পাছত তেওঁলোকৰ বংশাৱলী আহে গুৰু সেইজন যি যে যিয়ে দুখৰ পৰা মুক্ত কৰে আৰু সুখত লৈ যায় তেওঁলোকেতো কেৱল ধৰ্ম প্ৰতিষ্ঠা কৰিবলৈ আহে ইয়াততো বহুতকে গুৰু বুলি কৈ দিয়ে ব্ৰহ্মা বিষ্ণু শংকৰকো গুৰু বুলি ক'ব নোৱাৰি এজন শিৱ বাবাই সকলোৰে সদগতি দাতা হয় আহ্বানো এজন ৰামকেই কৰে শিৱ বাবাকো ৰাম বুলি কয় বহুত ভাষা আছে তেন্তে নামো বহুত ৰাখি দিছে আচল নাম হৈছে শিৱ তেওঁ সোমনাথ বুলিও কোৱা হয় সোম ৰস পান কৰালে অৰ্থাৎ জ্ঞান ধন দিলে বাকী পানী আদিৰতো কথাই নাই তোমালোকক সন্মুখত জ্ঞানপূৰ্ণ আনন্দেৰে পৰিপূৰ্ণ কৰি আছে পিতাটো জ্ঞানৰ সাগৰ হয় তোমালোক সন্তানসকলক জ্ঞানৰ নদী কৰি তোলে সাগৰ এখনেই হয় এখন সাগৰৰ পৰা অনেক নদী উৎপত্তি হয় এতিয়া তোমালোক আছা সংগমত এই সময়ত এই গোটেই ধৰা ৰাৱণৰ স্থান হয় কেৱল এখন লংকা নাছিল গোটেই ধৰাত ৰাৱণৰ ৰাজ্য আছিল ৰাম ৰাজ্যত বহুত কম সংখ্যক মনুষ্য হ'ব এয়া কেৱল এতিয়া তোমালোকৰ বুদ্ধিত আছে বাবাই বুজাইছে মই তিনিটা ধৰ্ম প্ৰতিষ্ঠা কৰোঁ ব্ৰাহ্মণ দেৱতা সত্ৰিয় আকৌ বৈশ্য ক্ষুদ্ৰ বৰ্ণত আন সকলো আহি নিজৰ নিজৰ ধৰ্ম প্ৰতিষ্ঠা কৰে অনেক ধৰ্মৰ বিনাশো কৰায় ভাৰতত ত্ৰিমূৰ্তিৰ চিত্ৰও অংকন কৰে কিন্তু তাত শিৱৰ চিত্ৰ নোহোৱা কৰি দিছে শিৱৰ পৰাই সিদ্ধ হয় যে পৰম পিতা পৰমাত্মা শিৱই ব্ৰহ্মাৰ দ্বাৰা স্থাপনা বিষ্ণুৰ দ্বাৰা প্ৰতিপালন কৰায় তেওঁক কৰণ কৰাৱন হাৰ বুলি কোৱা হয় নিজেও কৰ্ম কৰে তোমালোক সন্তানসকলকো শিকায় কৰ্ম অকৰ্মৰ বিকৰ্মৰ গতিও বুজায় ৰাৱণ ৰাজ্যত তোমালোকে যি কৰ্ম কৰা সেয়া বিকৰ্ম হৈ যায় সত্যযুগত যি কৰ্ম কৰা সেয়া অকৰ্ম হৈ যায় ইয়াত বিকৰ্মই হয় কিয়নো ৰাৱণৰ ৰাজ্য সত্য যুগত পাঁচ বিকাৰ নাথাকেই এটি এটি কথা বুজিবলগীয়া আৰু ছেকেণ্ডত বুজোৱা হয় ওমৰ অৰ্থ তোমালোকেতো বহুত বিস্তাৰত বুজায় পিতাই কয় ওম মানে মই আত্মা আৰু এইটো মোৰ শৰীৰ কিমান সহজ আৰু তোমালোকে বুজি পোৱা আমি সুখ ধামলৈ গৈ আছোঁ কৃষ্ণৰ মন্দিৰক সুখ ধাম বুলি কোৱা হয় হয় কৃষ্ণপুৰী মাতাসকলে কৃষ্ণপুৰীলৈ যাবৰ কাৰণে বহুত পৰিশ্ৰম কৰে তোমালোকে এতিয়া ভক্তি নকৰা তোমালোকে জ্ঞান পালা আৰু কোনো মনুষ্য মাত্ৰৰ এই জ্ঞান নাই মই তোমালোকক পাৱন কৰি যাওঁ আকৌ পথিত কোনে কৰি তোলে এইটো কোনেও ক'ব নোৱাৰে সকলো পুৰুষ বা অথবা মহিলা ভক্ত হয় সীতা হয় সকলোৰে সদগতি কৰোঁতা পিতা হয় সকলো ৰাৱণৰ কাৰাগাৰত আছে এইখন হয়েই দুখ ধাম পিতাই তোমালোকক সুখ ধামৰ মালিক কৰি তোলে এনেকুৱা পিতাক পাঁচ হাজাৰ বছৰৰ পাছত কেৱল তোমালোকে দেখা লক্ষীনাৰায়ণৰ আত্মাৰ এতিয়া জ্ঞান আছে মই সৰুকালত এওঁ কৃষ্ণ হওঁ পুনৰ ডাঙৰ হ'ম এনেকৈ শৰীৰ ত্যাগ কৰিম পুনৰ আন এটা শৰীৰ ল'ম আন কাৰো এই জ্ঞান নাই পিতাই কয় তোমালোক সকলো পাৰ্বতী শিৱ বাবাই তোমালোকক অমৰ কথা শুনাই আছে অমৰ কৰি তুলিবলৈ অমৰ লোকলৈ লৈ যাবৰ কাৰণে এয়া হৈছে মৃত্যু লোক তোমালোক সকলো পাৰ্বতী অমৰনাথৰ দ্বাৰা অমৰ কথা শুনি আছা তোমালোক সঁচাকৈয়ে হোৱা কেৱল পিতাক স্মৰণ কৰিলে তোমালোক আত্মা অমৰ হৈ যোৱা য'ত দুখৰ কথা নাথাকে যেনেকৈ সাপে এটা মুঠ মাৰি আন এটা লয় এই সকলোবোৰ উদাহৰণ ইয়াৰে হয় ভোমোৰাৰ উদাহৰণৰ ইয়াৰে তোমালোক ব্ৰাহ্মণসকলে কি কৰা বিকাৰী পতংগ সলনি কৰি দেৱতা কৰি গঢ়ি তোলা মনুষ্যৰে কথা ভোমোৰাটো এইটো এটা দৃষ্টান্তহে তোমালোক ব্ৰাহ্মণ সন্তানসকলে এতিয়া পিতাৰ দ্বাৰা অমৰ কথা শুনি আছা অন্যকো বহি জ্ঞানৰ ভোভো কৰা যাৰ দ্বাৰা মনুষ্যৰ পৰা দেৱতা স্বৰ্গৰ পৰা পৰি যাব যাবগৈ বাকী এনেকুৱা নহয় যে মান সৰোবৰত ডুব মাৰিলে কোনোবা পৰি হৈ যাব এই সকলোবোৰ মিছা তোমালোকে মিছাই শুনি আহি আহিছা এতিয়া পিতাই সত্য কথা শুনায় এতিয়া পিতাই কয় নিজক আত্মা বুলি বুজা তোমালোকে বুজি পোৱা নিৰাকাৰ পৰম পিতা পৰমাত্মাই এই মুখৰ দ্বাৰাই শুনাই আছে আমি এই কাৰণেৰে শুনি আছোঁ আত্মা অভিমানী হ'ব লাগে আকৌ পৰমাত্মাইও উপলব্ধি কৰায় মই পৰমাত্মা কোন আন কোনেও আত্মা অভিমানী কৰি তুলিব নোৱাৰে পিতাৰ বাহিৰে আন কোনেও ক'ব নোৱাৰে যে তোমালোক আত্ম অভিমানী হোৱা শিৱ জয়ন্তীও পালন কৰে কিন্তু তেওঁৰ জয়ন্তী কেনেকৈ হয় সেইটো নাজানে পিতাই নিজে আহি বুজায় মই সাধাৰণ বৃদ্ধ শৰীৰত প্ৰৱেশ কৰোঁ নহ'লে ব্ৰহ্মা আহিব ক'ব ক'ৰ পৰা পতীত শৰীৰেই লাগে সূক্ষ্ম ধাম নিবাসী ব্ৰহ্মাৰ শৰীৰত বিৰাজমান হয়তো ব্ৰাহ্মণ ৰচনা নকৰোঁ কয় মই পতীত শৰীৰ পতীত সৃষ্টিত আহোঁ গায়ন কৰা হৈছে ব্ৰহ্মাৰ দ্বাৰা স্থাপনা পুনৰ যাৰ স্থাপনা কৰে যিসকলে এই জ্ঞান পায় তেওঁলোকে দেৱতা হৈ যায় মনুষ্যই ব্ৰহ্মাৰ চিত্ৰ দেখি বিবুদ্ধিত পৰে কয় এয়াতো দাদাৰ চিত্ৰ প্ৰজাপিতা ব্ৰহ্মাটো নিশ্চয় ইয়াত থাকিব সুক্ষ্মধামত কেনেকৈ প্ৰজা ৰচিব প্ৰজাপিতাৰ সন্তান হাজাৰ হাজাৰ ব্ৰহ্মা কুমাৰ কুমাৰী আছে মিছা জানো হ'ব আমি শিৱ বাবাৰ দ্বাৰা উত্তৰাধিকাৰ প্ৰাপ্ত কৰি আছোঁ তোমালোক সন্তানসকলক বুজাইছে তেওঁ হৈছে অব্যক্ত ব্ৰহ্মা প্ৰজাপিতাটোক সাকাৰত লাগে এওঁ পতীত জনো পাৱন হয় ততত্তম তোমালোকৰ ক্ষেত্ৰটো সেয়াই ভাল বাৰু আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাত পিতা বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণৰ সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ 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 ধাৰণাৰ বাবে মুখ্য সাৰ এক নম্বৰ আত্মবিমানী হৈ এই কাণেৰে অমৰ কথা শুনিব লাগে জ্ঞানৰ ভু ভু কৰি নিজৰ সমান কৰি তোলাৰ সেৱা কৰিব লাগে দুই নম্বৰ পিতাৰ সমান জ্ঞানপূৰ্ণ আনন্দেৰে পৰিপূৰ্ণ হ'ব লাগে সোম ৰস পান কৰিব আৰু কৰাব লাগে বৰদান দিছে বাবাই যে পিতাক অনুসৰণ কৰা আৰু পিতাক চোৱাৰ মানে ফল' ফাদাৰ আৰু চি ফাদাৰ মহামন্ত্ৰৰ দ্বাৰা একৰস স্থিতি গঢ়ি তোলোতা শ্ৰেষ্ঠ পুৰুষাৰ্থী হোৱা পিতাক অনুসৰণ কৰা আৰু পিতাক চোৱাৰ মহামন্ত্ৰৰ দ্বাৰা একৰস স্থিতি গঢ়ি তোলোতা শ্ৰেষ্ঠ পুৰুষাৰ্থী হোৱা বিশ্লেষণ পিতাক অনুসৰণ কৰা আৰু পিতাক চোৱা এইটো মন্ত্ৰ সদায় সন্মুখত ৰাখি আৰোহণ কলাত আগবাঢ়ি গৈ থাকা উৰি গৈ থাকা কেতিয়াও আত্মাসকলক নাচাবা কিয়নো আত্মাসকলো পুৰুষাৰ্থী হয় পুৰুষাৰ্থীৰ ভাল গুণো থাকে আৰু কিছু পৰিমাণে দুৰ্বলতাও থাকে সম্পন্ন নহয় সেয়েহে পিতাক অনুসৰণ কৰা ভাই ভনীসকলক নহয় তেতিয়া যেনেকৈ পিতা এক শৰণ তেনেকৈ অনুসৰণ কৰোতাসকলৰ এক ৰস স্বতঃ হৈ যাব শ্লোগান পৰচিন্তনৰ প্ৰভাৱত নাহি শুভ চিন্তন কৰোঁতা শুভ চিন্তক মণি হোৱা পৰচিন্তনৰ প্ৰভাৱত নাহি শুভ চিন্তন করুতা শুভ চিন্তক মণি হওয়া ওম শান্তি